নমস্কার, আপোনালোক সকলোকে সুপ্রভাত জানালো। আজি পুনৰ এটি সৰু ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকৰ কুশল মংগল হওক, ভগৱানৰ ওচৰত তাকেই প্ৰাৰ্থনা কৰিলোঁ। চাওকচোন কেতিয়া 6টা বাজিবলৈ আৰু 10 মিনিট আছে। আজি মই গুৱাহাটীৰ ফালে ফুৰিবলৈ যাব ওলাইছোঁ। এইবোৰ এনেদৰে বস্তু লৈ ল'লোঁ। এয়া চাওক আৰু চাওক, বৰষুণটো ইমান পৰিছে, এতিয়া বৰষুণ পৰিলেও যাবই লাগিব। অৱশ্যে নাথাকোঁ, সন্ধ্যালৈ আকৌ ঘূৰি আহিম। এয়া চাওক, এতিয়া আৰু যাওঁ আৰু, বৰষুণ হৈ আছে। ভাবিলোঁ আজি মই এনেদৰে ফুৰিবলৈ যোৱা ভিডিঅ' এটাও আপোনালোকলৈ আগবঢ়াওঁ। আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনা কৰিলোঁ। মানি তুমি ঘৰত থাকিবা দেই, ঘৰখন চাফা তুমি যে মানি, আৰু দাদা আছে, তুমি আছা, ধুনীয়াকৈ থাকিবা দেই। বন্ধু বান্ধৱীসকল, এয়া চাওক, গাড়ীত বহিলোঁ, ইমান বেছি বৰষুণ যে উঠাটো দেখুৱাবই নোৱাৰিলোঁ। এয়া আমি এতিয়া যাবলৈ ওলাইছোঁ, মোৰ গাটো ইমান বেছি ভাল নহয়। এয়া চাওক, আমি আহি জাগীৰোড পাই গ'লোঁ। জাগীৰোডৰ এই ৰেষ্টুৰেণ্টখনতে আমি চাহ খাবলৈ সোমাইছোঁ। অলপ চাহ তাহ খাই লওঁ। ইয়াত বৰষুণ নাই, তেজপুৰত বহুত বৰষুণ আছিলে। এয়া আমি ৰেষ্টুৰেণ্টৰ ভিতৰত সোমালোঁ আৰু এয়া খাবলৈ টেবুল লৈছোঁ। এয়া মোৰ ভণ্টি হয়, ভণ্টিও আহিছে মোৰ লগত, আমি একেলগে আহিছোঁ। এয়া মোৰ মিষ্টাৰ, আমি চাহ খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আমাৰ চাহ খোৱা হৈ গ'ল, এতিয়া অলপ মিঠাই লৈ লওঁ। এয়া মিঠাই আছে, এয়া মিঠাই লৈ আছে, আপোনালোকক দেখুৱালোঁ। এয়া চাহ, এয়া চাহ মিঠাই লৈ লওঁ। আমাৰ মিঠাই লোৱা হৈ গ'ল, এতিয়া আমি গাড়ীত উঠিব যাওঁ। এতিয়া গাড়ীত উঠোঁ আৰু, এয়া গাড়ীত উঠিলোঁ। প্ৰথমে তাই আহি বহি আছে, এতিয়া আকৌ যাত্ৰা আৰম্ভ কৰি দিওঁ গুৱাহাটীলৈ। এতিয়া আৰু ক'তো নৰখোঁ, একে আপোনালোকক তাত লগ পাই আছোঁ। এয়া আমি আহি পাই গ'লোঁ ছোৱালীজনীৰ ঘৰ। এতিয়া ঘৰৰ ভিতৰলৈ সোমাই গৈ আছোঁ। এয়া চাওক, ঘৰৰ ভিতৰলৈ সোমাই গৈ আছোঁ। এয়া আমাক চাহ খাবলৈ দিছে। এয়া চাওক, আমি এতিয়া চাহ খাওঁ। এয়া মই অলপমান চব্জি কাটি আছোঁ। লগতে আজি আমি 1 অক্টোবৰ তাৰিখে আহিলোঁ, ছোৱালীজনীৰ বাৰ্থডে হয় 2 অক্টোবৰ তাৰিখ, সেইবাবে ছোৱালীজনী কেক কটাটো দেখুৱাব পৰা নাযাব, কাৰণ 2 অক্টোবৰতহে তাই কেক কাটিব। তথাপিও আপোনালোকক মই কেকটো দেখুৱাই দিছোঁ। আপোনালোকে যদি ভিডিঅ'টি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে ছাবস্ক্ৰাইব কৰি দিব। আপোনালোক সকলোৱে মোৰ এই সৰু ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। এতিয়া আমি লাহে লাহে তেওঁলোকৰ ঘৰৰ পৰা যাবলৈ ওলাইছোঁ গাড়ীত উঠিবলৈ। এয়া চাওক, আহি আছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মই মোৰ এই নতুনকৈ এনেদৰে ভিডিঅ' দিছোঁ, আপোনালোকে আঁকোৱালি ল'ব, মৰম দিব, আশীৰ্বাদ দিব, আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। আজি মোৰ গাটো বহুত বেয়া, মোৰ মাততে হয়তো আপোনালোকে ধৰিব পাৰিছে। আপোনালোকে মোক সহায় আৰু সহযোগ কৰিব বুলি বহুত বহুত আশা কৰিলোঁ আৰু অশেষ মৰম আৰু ধন্যবাদ জনালোঁ। নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ। সকলোৱে হাঁহি থাকক
আনন্দ মনেৰে থাকক সেয়াই কামনা কৰিলোঁ।